যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 2018-19 বৰ্ষত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে আৰু 2018-19 বৰ্ষত জিঅ' টেকিং লিষ্টত আপোনাৰ নামটো প্ৰকাশ পাইছিলে তেন্তে আপোনালোকৰ নিশ্চয় 2024-25 বৰ্ষৰ চেঞ্চন লিষ্টত আপোনাৰ নামটো প্ৰকাশ পাইছে আৰু আপোনাৰ যিখন গাঁও পঞ্চায়ত হয় সেই গাঁও পঞ্চায়তৰ পৰা আহি আপোনালোকৰ জব কাৰ্ড আধাৰ কাৰ্ড আৰু পাছবুকটো নিশ্চয় আপোনাৰ গাঁও পঞ্চায়তত লৈ গৈছে যদি লৈ গৈছে তেন্তে আপোনাৰ বেংকলৈ এই কিস্তিসমূহ ঘৰৰ সমূহ আৰম্ভ হৈছে এতিয়া আপোনাৰ যদি জব কাৰ্ড আধাৰ কাৰ্ড আৰু পাছবুকটো লৈ গৈছে তেন্তে আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ চৰকাৰী ঘৰৰ কিস্তিৰ টকাসমূহ আপোনাৰ বেংকলৈ সোমাইছে নাই সবিয়াক আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে জনাই দিম সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট বহুত এটা ভাল ভিডিঅ' বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে সেইবাবে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ আপোনালোক যে এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাব যিয়ে নহওক এতিয়া আপোনালোকে ঘৰৰ কিস্তিসমূহ সোমাইছে নাই চেক কৰিবলৈ এই পেজলৈ আহিব লাগিব এই পেজলৈ আহিবলৈ ভিডিঅ' ডিস্ক্ৰিপশ্যন যোনটো প্ৰথম লিংক আছে সেই লিংকত ক্লিক কৰি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব তাৰপিছত আপোনালোকে ইয়াত এটা অপশ্যন চাব ষ্টক হোল্ডাৰ এই ফোনটোত ক্লিক কৰিব এই ফোনটোত ক্লিক কৰাৰ লগে লগে এইদৰে কেইবাখনো অপশ্যন আহিব তাৰপিছত আপোনালোকে ইয়াৰ পৰা IAY PMAY যি বেনিফিচিয়াৰ আছে এই ফোনটোত ক্লিক কৰিব এই ফোনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব এতিয়া যিটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয় সেই নম্বৰটো আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে যে এই বক্সত বহাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব মই বহাই ছাবমিট বুলি অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপুনি চাব পাৰে আপোনাৰ সম্পূৰ্ণ ডিটেইল আহি যাব আপোনাৰ বেনিফিচিয়াৰী ডিটেইল আপোনাৰ ডিটেইল আহি যাব আপোনাৰ পাৰ্চনেল ডিটেইল আহি যাব আপোনাৰ কোনখন বেংক দিয়া আছে কিমান টকা আপোনাৰ চেংচন হৈছে আৰু কেইটা কিস্তি আপোনাৰ সোমাইছে আৰু চৰকাৰী কিবা যোজনা যেনেকৈ আপোনাৰ ধৰক চৰকাৰী গেছ উজ্বলা গেছ কানেকশ্যন আছেনে সকলোবোৰ চাব পাৰিব আৰু আপোনাৰ ঘৰৰ আগত কোনোবাই ঘৰ পাইছিলে নেকি এইটোও ইয়াত আপোনালোকে চাব পাৰিব এইদৰে আপোনাৰ ষ্টেটাছখন চেক কৰক যে আপোনাৰ টকাটো সোমাইছে না আপোনাৰ সম্পূৰ্ণ ফুল ডিটেইল চেক কৰিব পাৰিব চৰকাৰী ঘৰৰ এইদৰে অতি সহজে আপোনাৰ মোবাইলটোৰ জৰিয়তে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে।